এখেতে ৰাতি পহৰা দি আছিল পিছে সিলমিল কৰি ৰাতি অলপ টুপনি আহিল তাৰ পিছতেই পত্নী পলা গোটেই ৰাতি কৈছে মই টুপনি যোৱা নাই তাক পহৰা দি আছো মই পিছত মই টুপনি অলপ টুপনি গৈছিলোঁ টুপনি যোৱা নাই অলপ গৈছোঁ গম পাইছোঁ যে সি বাহিৰত গৈছে মই যে বাহিৰত গৈছোঁ যদি আৰু আহিব দহ মিনিট হৈ যায় ইটো নাই পিছত নাই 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 এগৰাকী এজন ভুক্তভোগী কিয়নো তেখেতৰ পত্নী পলাই গৈছে আৰু তাৰ পিছত অন কেমেৰা তেওঁ এইদৰে কান্দিছে ল'ৰাটো কিমান অহুক তিনি দুজন ছোৱালী কিমান অহুক মোৰ দুটা বাচ্চা কান্দি কান্দি তেওঁ কৈয়ে পেলালে পত্নীক হেনো উভতাই আনিব লাগিব এতিয়া মই ডুবাইৰ পৰা কালি আহিছোঁ ৰাতি আঠটা বজাত আহি মোৰ লগত নাই মোৰ লগত নাই মই চবকে কৈ আছোঁ অনুৰোধ কৰি আছোঁ এই ল'ৰাজন মোৰ বহুত ক্ষতি কৰিছে মই এই ল'ৰাজনক হাতত পাও ধৰিছোঁ দেখ মোৰ পৰিয়ালৰ তিনিজন দুজন বাচ্চা আছে তুই গায়ব নকৰিবি মোক কৈছে বাচ্চা মোক গালি দিয়া আছে এই দুদিন আগত মোক কৈছে তুই মোৰ মোবাইলত ফোন নকৰিবি মোৰ পাই নাপায় তাৰ লগত মিলি জুলি আছোঁ কি কাৰণে হ'ল মোৰ দুটা বাচ্চা এনেকুৱা বাচ্চা আছা এই ঘটনা সংঘটিত হৈছে ৰূপহী হাটৰ পলাই যোৱা মহিলাগৰাকী তিনি সন্তানৰ মাতৃ আৰু যালৈ পলাই গৈছে তেওঁৰো আছে সাতটিকৈ সন্তান পত্নী এইদৰে পলাই যোৱাত এতিয়া উপায়ন্তৰ হৈ পৰিছে স্বামী আৰু তাৰ বাবে কান্দি কান্দি সংবাদ মাধ্যমৰ সহায় বিচাৰিছে পত্নীয়ে তেখেতক প্ৰতাৰণা কৰিলে পলাই যোৱাৰ লগতে লৈ গ'ল 60,000 টকা এই ছোৱালীজনক কৈছোঁ মা তোমাৰ ঘৰত তোমাৰ মা নাই নহয় ক'ত গুচি গ'ল টকা ক'ত থৈছিলা ক'লে ড্ৰয়াৰত মই 60,000 টকা আনিছোঁ আৰু গোটৰ পৰা 20,000 টকা বোলে উঠাইছে তাৰ মা উঠাইছে মুঠ 80,000 টকা লৈ সি আহি গ'লে কাৰ লগত আহিছে এই মানুহৰ লগত আহি গ'লে ইতিমধ্যে ভুক্তভোগীয়ে এজাহাৰো দাখিল কৰিছে থানাত আৰু ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰিছে ৰূপহীহাটত সংঘটিত এই ঘটনাই এতিয়া বহুতৰ মাজত চৰ্চাৰ সৃষ্টি কৰিছে বহুতে ক'ব বিচাৰিছে প্ৰেমে নামানে কোনো বান্ধোন প্ৰেমৰ নাই কোনো সীমা আৰু সেইবাবে তিনি সন্তানৰ মাতৃ পলাই গ'ল 7 সন্তানৰ পিতৃলৈ ব্যুৰো ৰিপৰ্ট টাইম 8